নমস্কাৰ মই নবজদে আজি হাই স্কুল ডেট আৰু স্পেশাল ডেটৰ সম্পৰ্কত আজি এই ভিডিঅটো প্ৰস্তুত কৰিছো আশা কৰো আপোনালোকে হেখলকে চাব আপোনালোকে জানে যে হাই স্কুল ডেট একাংশ যিসকলে গেছ মাৰ্ক লৈ পাছ কৰিছিলে তেওঁলোকে ইতিমধ্যে যোৱা 23 ছেপ্টেম্বৰ তাৰিখে নিযুক্তি লাভ কৰিলে কাৰণ হাইকোৰ্টৰ এটা নিৰ্দেশ আছিলে আৰু নিৰ্দেশমৰ্মে ইতিমধ্যে নিযুক্তি লাভ কৰিছে আৰু তেওঁলোকৰ ইতিমধ্যে গেছখনো চলি আছে বৰ্তমানলৈকে শেষ হোৱা নাই তেওঁলোকৰ আৰু এটা শুনানি আছে আৰু সেই শুনানিৰ পিছতে তেওঁলোকৰ যদি গোটেই কথাখিনি পোহৰলৈ আহিব কথা হ'ল যে যিসকলে গ্ৰেছ মাৰ্ক লৈ পাছ কৰা নাছিলে যিসকল টোটেল মাৰ্ক কম আছিলে যাৰ কাৰণে তেওঁলোকে মেৰিট লিষ্টত নাম উঠাব নোৱাৰিলে তেওঁলোকে ইতিমধ্যে হতাশাত ভাগি পৰিছে কাৰণ তেওঁলোকেও নিযুক্তি লাভ কৰিব লাগিছিলে কাৰণ একাংশক যদি নিযুক্তি দিয়া হৈছিলে সেইসকলকনো কিয় ৰাখি থ'ব লাগিছিলে কাৰণ তেওঁলোকে ইতিমধ্যে গ্ৰেছ মাৰ্ক লৈ পাছ কৰা নাছিলে অলপ পোষ্ট যদি ইনক্ৰিজ কৰি দিয়া হ'লে নিশ্চয় সেইসকলে চাকৰি পালেহেঁতেন কাৰণ তেওঁলোকৰ টোটেল মাৰ্কটো কম থকাৰ কাৰণেই তেওঁলোকে নিযুক্তি লাভ নকৰিলে গতিকে সেইসকলৰ ক্ষেত্ৰতো চৰকাৰখনে চিন্তা কৰি চাব লাগিছিলে এতিয়া বহুতৰ মনত এতিয়াও টেনচন হৈ আছে কাৰণ কি হ'ব কি নহ'ব এটা শুনানি যিহেতু আছেই আৰু সেই শুনানিৰ পিছতেই চৰকাৰে কি সিদ্ধান্ত গ্ৰহণ কৰে তেওঁলোকক নিযুক্তি দিয়া হ'ব নহ'ব যিসকলে নন গেছ লৈ পাছ কৰিছিলে কাৰণ তেওঁলোকৰ কাৰণে বেছি পোষ্ট মুকলি কৰি দিব নালাগে খুব বেছি 2000-3000 পোষ্ট যদি মুকলি কৰি দিয়া হ'লে তেতিয়াহ'লে নিশ্চয় তেওঁলোকে নিযুক্তি লাভ কৰিলেহেঁতেন এতিয়াও হাইস্কুলত বহু পদ খালী হৈ আছে কিন্তু সেই পদসমূহ এডভাৰ্টাইজমেণ্ট কৰা হ'লে হয়তো তেওঁলোকে এটা সুবিধা লাভ কৰিলেহেঁতেন এতিয়া কথা হ'ল যে হাই স্কুল এডৰ ক্ষেত্ৰত গ্ৰেছ মাৰ্ক লৈ যিসকলে পাছ কৰিছে তেওঁলোকক নিযুক্তি পত্ৰ ইতিমধ্যে দিয়া হৈছে সকলোৱে কথাটো জানে যে 23 ছেপ্টেম্বৰ তাৰিখে নিযুক্তি দিয়া হ'ল ঠিক তেনেধৰণে যিসকলে ইতিমধ্যে স্পেচিয়েল ডেট দিছিলে স্পেচিয়েল ডেটত ইতিমধ্যে উত্তীৰ্ণ হৈছিলে প্ৰায় 600 প্লাছ কেণ্ডিডেট উত্তীৰ্ণ হৈছিলে আৰু উত্তীৰ্ণ একাংশ ইতিমধ্যে চাকৰিও লাভ কৰিলে তাৰে বহুসংখ্যক প্ৰাৰ্থী এতিয়াও বাকী আছে যিসকলে চাকৰি লাভ কৰা নাই কাৰণ তেওঁলোকৰ টোটেল নম্বৰটো কম সেইকাৰণে তেওঁলোকে চাকৰি লাভ কৰা নাই কিন্তু যিসকলে এতিয়া উত্তীৰ্ণ হ'ব নোৱাৰিলে তেওঁলোকে দাবী কৰে যে কিয় আমাক উত্তীৰ্ণ নকৰালে যেনেকৈ হাই স্কুলত একাংশ উত্তীৰ্ণ কৰাই দিয়া হ'ল গেছ মাৰ্ক দি আমাক কিয় উত্তীৰ্ণ নকৰালে কাৰণ আমাৰ ক্ষেত্ৰত কিয় এইটো কৰিলে চৰকাৰখনে কাৰণ একাংশৰ কাৰণে দুৱাৰ খোলা আৰু একাংশৰ কাৰণে দুৱাৰ বন্ধ এইটো কেনেকুৱা ধৰণৰ কথা এই বিষয়টোক লৈ একাংশ যিসকলে ধৰক উত্তীৰ্ণ হ'ব পৰা নাছিলে তেওঁলোকে ইতিমধ্যে কৈছে যে কিয় আমাৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ কাম কৰিলে চৰকাৰখনে কাৰণ আমাকো উত্তীৰ্ণ কৰাব লাগিছিলে গেছ নম্বৰ দি আমি হয়তো নিযুক্তি লাভ কৰিলেন কিয় তেওঁলোকৰ ক্ষেত্ৰত চোৱা নহ'লে এইসকলৰ ক্ষেত্ৰত কিয় চোৱা হ'ল যিসকলে হাইস্কুলৰ উত্তীৰ্ণ প্ৰাৰ্থী গেছ মাৰ্ক লৈ ইতিমধ্যে তেওঁলোকক চাকৰিও দিলেগৈ লাষ্টত চৰকাৰখনে এফালে দুৱাৰ খুলি দিছে এফালে দুৱাৰ বন্ধ কৰি দিছে একাংশ প্ৰাৰ্থী ইতিমধ্যে ক্ষোভ প্ৰকাশ কৰিছে এইকাৰণে কৰিছে যে তেওঁলোকৰ ক্ষেত্ৰত কিয় দুৱাৰখন খোলা নিদিলে তেওঁলোকে কিয় তেওঁলোকক উত্তীৰ্ণ কৰাই দিয়া নহ'লে গোটেই কথাখিনি তেওঁলোকে ইতিমধ্যে জকিয়াই মেলি কৈছে ছ'চিয়েল মিডিয়াত বহুতেই বহু মন্তব্য আগবঢ়াইছে কাৰণ তেওঁলোকেও ইতিমধ্যে নিযুক্তি লাভ কৰিলেহেঁতেন কাৰণ তেওঁলোকক ফেইল কৰাই ৰাখিলে গেছ নম্বৰ দি নিদিলে যাৰ কাৰণে তেওঁলোকে গেছ নম্বৰ বিচাৰিছিল চৰকাৰখনক যে গেছ নম্বৰ দি আমাক পাছ কৰাই দিয়ক কোনোবা হয়তো 10 নম্বৰ বিচাৰিছিলে কোনোবা হয়তো 20 নম্বৰ বিচাৰিছিলে কিন্তু 20 নম্বৰটো দূৰৈ কথা 10 নম্বৰো নিদিলে গতিকে কিয় নিদিলে একাংশ কিয় দিলে গোটেই বিষয়টোৰ ওপৰত ইতিমধ্যে চৰকাৰখনে চিন্তা কৰি চাব লাগিছিলে যে একাংশক দিলে একাংশ হয়তো আমাক ধৰিব গতিকে এই বিষয়টোৰ ওপৰত তেওঁলোকে চিন্তা কৰি চাব লাগিছিলে কিন্তু একাংশক নিযুক্তি পৰ্যন্ত দিয়া হ'ল পাছ কৰাটো দিয়াটো দিলেই আৰু নিযুক্তিও দিয়া হৈছে ইতিমধ্যে গতিকে চাওক আপোনালোকে গোটেই কথাখিনি ভাবি চিন্তি মই এইকাৰণে ক'ব বিচাৰিছোঁ যে চবৰ ক্ষেত্ৰতে সমান চকুৰে চাব লাগিছিলে চৰকাৰখনে কাৰণ একাংশক চাইছে একাংশক চোৱা নাই গতিকে এই বিষয়টোৰ ওপৰত ইতিমধ্যে বহুতেই ক্ষোভ প্ৰকাশ কৰিছে আৰু কৰাৰো কিছুমান যুক্তি আছে কাৰণ যুক্তি নথকা নহয় একাংশক যদি তেনেধৰণে পাছ কৰাই দিবলৈ একাংশক যদি নিদিবলৈ হয় তেতিয়াহ'লে এইটো সকলোৱে এই ক্ষেত্ৰত মাত মাতিবই গতিকে চৰকাৰখনে কিছুমান সিদ্ধান্ত চিন্তা কৰি লয় নে নলয় আমি নাজানো কাৰণ বহুখিনি কথা যিহেতু ইয়াত আহি পৰে একাংশক একে শিক্ষক কিন্তু একাংশৰ ক্ষেত্ৰত কিছুমান বাধা আছে একাংশৰ ক্ষেত্ৰত কিছুমান বাধা নাই গতিকে গোটেই কথাখিনি আমি যদি চাওঁ শিক্ষা বিভাগটোৰ ক্ষেত্ৰত বহুখিনি এতিয়াও মানে বেমেজালি আছে সেই বেমেজালিখিনি দূৰ কৰাৰ ক্ষেত্ৰত ইতিমধ্যে চৰকাৰখনে সিদ্ধান্ত ল'ব লাগে কিছুমান সিদ্ধান্ত ভুল সিদ্ধান্ত লয় যাৰ ফলত একাংশ ভুক্তভোগী হয় গতিকে শিক্ষা বিভাগত বহুখিনি সমস্যা আছে সেই সমস্যাসমূহ দূৰ কৰাৰ ক্ষেত্ৰত শিক্ষক সমাজে যিহেতু এই ক্ষেত্ৰত উঠি পৰি লাগি আছে আৰু শিক্ষক সমাজৰ লগত শিক্ষা বিভাগে আলাপ আলোচনা বহিব লাগে শিক্ষক সন্মিলনী সন্থা আছে তেওঁলোকৰ লগত আলাপ আলোচনা বহিব লাগে এতিয়াও বহুখিনি বিসংগতি দূৰ কৰিবলগীয়া আছে শিক্ষা বিভাগৰ সেই সমস্যাসমূহ দূৰ কৰাৰ ক্ষেত্ৰত সকলোৱে যদিহে আগবাঢ়ি অহা হ'ল তেতিয়াহ'লে নিশ্চয় এই ক্ষেত্ৰত ছাকচেছ হ'লহেঁতেন শিক্ষা বিভাগো ছাকচেছ হ'লহেঁতেন আৰু লগতে শিক্ষকসকলেও ইতিমধ্যে সন্তুষ্ট হ'লহেঁতেন কাৰণ শিক্ষা বিভাগত এতিয়াও বহুখিনি সমস্যা আছে সেই সমস্যাসমূহ দূৰ কৰাৰ ক্ষেত্ৰত ইতিমধ্যে শিক্ষক সমাজে দাবী কৰি আহিছে বিভিন্ন সময়ত দাবী কৰি আহিছে সেই দাবীসমূহ ইতিমধ্যে শিক্ষা বিভাগে
আলাপ আলোচনা বহিব লাগিছিলে, কারণ বর্তমানে কোনো ধরনের আলাপ আলোচনা বহা নাই। আর লগতে ভেঞ্চার শিক্ষাৰ ক্ষেত্রতো বহুখিনি সমস্যা আছে। এই সমস্যাসমূহ দূর করার ক্ষেত্রে শিক্ষা বিভাগে কেতিয়া এইবোৰ সমস্যা দূর করব বা এই বিষয়ের উপর কেতিয়া আলাপ আলোচনা বহিব শিক্ষকসকলৰ লগত, এই বিষয়বিলাকৰ উপর ইতিমধ্যে চিন্তা চর্চা করব লাগিছিল সরকারখনে। কারণ বর্তমান সময়ছোৱাত শিক্ষকসকল কেনেধরণে আছে, যিসকলে ধৰক এতিয়াও এটকা নোহোৱাকৈ চাকৰি কৰিছে, সেইসকলৰ ক্ষেত্রে কি ধরনের চিন্তা চর্চা করেছে, গোটেই বিষয়বিলাক ইতিমধ্যে পোহরলৈ আহিব লাগিছিল। কিন্তু বর্তমানে কোনো ধরনের স্থিতি গ্রহণ করা নাই যেন আমাক লাগে, কারণ এতিয়াও বহু শিক্ষকে এটকাও নোহোৱাকৈ শিক্ষকতা করেছে। গতি সেইসকল শিক্ষকের ক্ষেত্রে কি ধরনের ব্যবস্থা গ্রহণ করব পরবর্তী পর্যায়ের লক্ষণীয় হব, এইখানে আসলে আজির এই ভিডিওটি আশা করছি ভিডিওটি যদি চাই ভালো লাগে লাইক এটা করব, কমেন্ট করব আর ভিডিও জনপরে শেয়ার করব। ধন্যবাদ।